ধৰিব পাৰে খুব সুন্দৰ মাছো আছে ইয়াত পামুনো দা দেখা আছে গতিকে ইয়াৰ পৰা আপোনালোকৰ ভিতৰত সোমাব নোৱাৰিলোঁ যিহেতু কৰোণা মহামাৰীৰ কাৰণে ভিতৰত সোমোৱাটো এলাউ কৰা নাই তথাপি বাহিৰৰ পৰা আপোনালোকক তাৰ ভিউটো দেখুৱাইছোঁ যেতিয়া সম্পূৰ্ণ হ'ব আপোনালোকক আকৌ সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাম এতিয়া মোৰ পিছফালে চাওক আপোনালোকে সুন্দৰ এটা মন্দিৰ আছে এছিয়াৰ ভিতৰতে আটাইতকৈ ওখ আৰু ডাঙৰ শিৱ মন্দিৰ হয় শিৱ মন্দিৰ হয় গতিকে শিৱলিংগ আকাৰত বনোৱা হৈছে চাওক ইমান সুন্দৰকৈ বনাইছে গতিকে সৌভাগ্য নহ'ল ভিতৰৰ দৃশ্যটো দেখুৱাবলৈ কিন্তু বাহিৰৰ পৰা অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেমেৰা কৰিছে মোৰ ভাইটিয়ে গতিকে ভাইটিক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ তাৰ পিছফালৰ যিটো ভিউ সুন্দৰকৈ দেখুৱাওক গতিকে আপোনালোকে আহিব চাবলৈ মই যেনেকৈ আহিলোঁ আপোনালোকে আহিব আহি চাব যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়া আৰু ভাল লাগিব এতিয়া কেৱল ফ্ৰেমটো বনাইহে আছে সম্পূৰ্ণ যেতিয়া হ'ব ৰং চং দিয়াৰ পিছতে তাৰ এটা সুন্দৰ ভিউ ওলাব গতিকে আপোনালোকে আহিব নগাঁৱৰ পৰা 10 কিলোমিটাৰ হয় 10 কিলোমিটাৰৰ পৰা সোমাই এইখিনি আপোনালোকৰ ৰাস্তাটো খুব সুন্দৰ হয় এইখন হৈছে আকিনেৱা ৰেষ্টুৰেণ্ট বলক ভিতৰত কি কি আছে চাওঁ আগতো আহিছোঁ দুদিনবাৰমান গতিকে আকৌ আপোনালোকৰ লগত আকৌ এবাৰ আহিছোঁ এতিয়া চাৰিওকাষৰ পৰিৱেশটো চাওক সুন্দৰ এখন পুখুৰী এই দুটা সংগী এই ভাইটি এইজনী বলক ভিতৰত কি কি আছে চাই যাওঁ আপোনালোকে দেখিছে সেইটো পুখুৰীৰ পাৰত সুন্দৰকে ফাৰ্মিং কৰি থৈছে হাঁহৰ ইয়াতে হাঁহ চৰিব পাৰে খুব সুন্দৰ মাছো আছে ইয়াতে ডাঙৰ পুখুৰী এখন আছে আপোনালোকক চাওক দেখুৱাইছো এইবোৰ ৰিজৰ্টৰ নিচিনা ইয়াতে বহি আপোনালোকে খাব পাৰিব ইয়াতে ভাল লগা এটা পৰিৱেশ ঠাণ্ডা ঠাণ্ডা পৰিৱেশ নিৰিবিলি তো বন্ধুসকল এইখনে হৈছে নগাঁও জিলাৰ পৰা 10 কিলোমিটাৰমান ভিতৰত আছে অকিনেৱা ৰেষ্টুৰেণ্ট বুলি কোৱা হয় এখন ৰেষ্টুৰেণ্টৰ ভিতৰ চোৱা এয়া খুব সুন্দৰ এখন এচি ৰেষ্টুৰেণ্ট আছে ভিতৰত আপোনালোকে আহিব পাৰে আৰু ইয়াৰ চাৰিওকাষৰ যিটো সুন্দৰ পৰিৱেশ খুব সুন্দৰ গছ গছনিৰে ভৰা তো ইয়াৰ আপোনালোকে নিছে শহাপহু কিছুমান ইয়াতে খুব সুন্দৰকৈ থৈ দিয়া হৈছে দেখিবলৈ ইমান সুন্দৰ সৰু সৰু পোৱালিবোৰ দেখিবলৈ ইমান মৰম লগা হৈছে তাৰপিছত ইয়াতে বিভিন্ন ধৰণৰ গছ গছনিৰ কাৰণেও গৈছে অকিনেৱাখনৰ জনপ্ৰিয় বুলি কোৱা হয় ইয়াতে আপোনালোকৰ সৰু সৰু ৰিজৰ্ট কিছুমান আছে ইয়াতে আপোনালোকে বহি খাব পাৰে বিভিন্ন ধৰণৰ খাদ্য জুতি ল'ব পাৰে ইয়াৰ যি চাৰিওকাষৰ পৰিৱেশটো মই আপোনালোকক দেখুৱাই আছোঁ কেৱল সেউজীয়া গছ গছনি মানে ৰাস্তাৰ পৰা আহি ভিতৰত যে ইমান সুন্দৰ এখন ৰেষ্টুৰেণ্ট আছে খুব বহুত কম সংখ্যক লোকে জানে নগাঁও যিখিনি লোক আছে তেওঁলোকে সেইটো জানে আৰু যিখিনি বাহিৰৰ যিখিনি বন্ধু আছে তেওঁলোকে আহিব পাৰে এনেকৈ ভিতৰলৈ গতিকে ইয়াতে বিভিন্ন ধৰণৰ গছ গছনিবিলাকৰ লগত প্ৰাকৃতিক সৌন্দৰ্য খুব সুন্দৰ লাগে এতিয়া চাওক